নমস্কাৰ মই অখিম দত্তই আপোনালোক সকলোকে নিউজ 18 অসম দৰ্থস্থলৈ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আমি আহি উপস্থিত হৈছো এটা বিশেষ স্থানত নীলাচল পাহাৰৰ সমীপৰ ভূতনাথ মহানত এই মুহূৰ্তত উপস্থিত হৈছো লোকবিশ্বাস আছে যে এই সময়ছোৱা মা কামাখ্যা ঋতুমতি হয় আৰু মা কামাখ্যা ঋতুমতি হোৱাৰ এই সময়ছোৱা নীলাচলৰ পাহাৰ পবিত্ৰ হৈ পৰে নীলাচলৰ বুকু পবিত্ৰ হৈ পৰে আৰু সেই নীলাচলৰ বুকু পবিত্ৰ হৈ পৰাৰ পিছতে মহা অম্বুবাসী মেলা আয়োজন হয় আৰু এই মহা অম্বুবাসী মেলালৈ খুদবই বিভিন্ন প্ৰান্তৰ সাধু সন্ন্যাসী বা তান্ত্ৰিকসকলৰ আৰু সেই তান্ত্ৰিকসকলে এই যি শ্মশান আছে এই শ্মশানত বিভিন্ন সময়ত তেওঁলোকে জপ কৰে যেতিয়া নিশাৰ আন্ধাৰ হয় নিশাৰ আন্ধাৰ হোৱাৰ লগে লগেই এই শ্মশানলৈ যিসকল অঘৰী বাবা আছে সেই অঘৰী বাবাসকল আহে আৰু অঘৰী বাবাসকলে এই শ্মশানত বহি তেওঁলোকে অলৌকিক শক্তিৰ যাতে অধিকাৰী হয় তাৰ বাবে তেওঁলোকে জপ কৰা দৃশ্য দেখিবলৈ পোৱা যায় আৰু এই মুহূৰ্ততো আমি এই যি চৌহদ ভূতনাথ শ্মশান যি চৌহদ এই চৌহদত উপস্থিত হৈছোঁ আৰু আমি আপোনালোকক এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনালোকক দেখুৱাম কি হয় প্ৰকৃততে ভূতনাথ শ্মশানত বা কি হয় এই শ্মশানসমূহত কি কৰে অঘৰী বাবাসকলে সন্মুখ ভাগত আপোনালোকে দেখিব এইখন হৈছে এখন চিতা ভূতনাথ শ্মশানৰ ভিতৰত এই যিসমূহ চিতা আছে এই চিতাসমূহৰ ওপৰতে নশ্বৰ দেহ ৰখা হয় আৰু নশ্বৰ দেহ যি থাকে সেই নশ্বৰ দেহসমূহ সৎকাৰ কৰা হয় কিন্তু এই যিসমূহ স্থান আছে এই স্থানসমূহতে কিন্তু বিভিন্ন সাধু সন্ন্যাসী তান্ত্ৰিকসকলে ইয়াত জপ কৰা দৃশ্য পৰিলক্ষিত হয় যেতিয়াই মহা অম্বুবাসী মেলা আৰম্ভ হয় তেতিয়াই নিশাৰ হোৱাৰ লগে লগে নিশাৰ আন্ধাৰ হোৱাৰ লগে লগে এই স্থানসমূহলৈ খুদবই বিভিন্ন অঘৰী বাবা বা বিভিন্ন তান্ত্ৰিকৰ আৰু সেই তান্ত্ৰিকসকলে ইয়াত জপ কৰে অলৌকিক শক্তিৰ অধিকাৰী হ'বলৈ যিহেতু কালিকাপুৰণ আৰু যোগিনীতন্ত্ৰত উল্লেখ আছে এই মহা অম্বুবাসী মেলাৰ সময়ছোৱাত যদিহে সাধু সন্ন্যাসী বা তান্ত্ৰিক বা অঘৰী বাবাসকলে যদি পূজা অৰ্চনা কৰে বা জপ কৰে তেনেহ'লে তেওঁলোক অলৌকিক এক শক্তিৰ অধিকাৰী হয় আৰু সেই অলৌকিক শক্তিৰ অধিকাৰী হ'বলৈ বা অলৌকিক শক্তিৰ অধিকাৰী হোৱাৰ হেতুকে বিভিন্ন সাধু সন্ন্যাসী বিভিন্ন তান্ত্ৰিক বিভিন্ন অঘৰী বাবাই এই স্থান বাছি লয় শ্মশান বাছি লয় আৰু শ্মশানৰ কাষত যি স্থানত সৎকাৰ কৰা হয় সেই সৎকাৰ কৰাৰ কাষতে তেওঁলোকে বিভিন্ন জপ কৰে তেওঁলোকৰ মুখত বিভিন্ন মন্ত্ৰ উচ্চাৰণৰ দৃশ্য পৰিলক্ষিত হয় माता के चरणों में हमारा जप चल रहा है अधिष्ठान लगा है और हम खास करके यहाँ आकर हमारी एक दिवसीय साधना होती है जो बाबा काल भैरव के प्रति हम करते हैं कि माता है और काल भैरव जी भी है माँ और बाप के बगैर कोई दुनिया नहीं है शिव शक्ति के बगैर कोई कार्य नहीं है इसीलिए हम यहाँ आकर हम जग के कल्याण के प्रति हम तो सन्यासी साधु है हमारा तो जीवन नहीं है तो जग के कल्याण प्रति हम ये साधनाएँ करते हैं कि विश्व का कल्याण हो विश्व के कल्याण के लिए सब कुछ हम हर जगह में साधना करते हैं जगत कल्याण के लिए हर हमारा हवन होम यज्ञ सब जगत कल्याण के लिए होता है हम श्री पंचदश नाम जूना अखाड़े से महाराष्ट्र से हैं जो भी हम कार्य करते हैं जगत कल्याण के लिए विश्व कल्याण के लिए करते हैं अभी परसों के दिन हमारा अखाड़े में बहुत बढ़िया अभी यज्ञ चल रहा है रोज का रोज उसके बाद में यज्ञ के बाद में और भी योगा चल रहा है सब कुछ जगत कल्याण के लिए नागा साधु करते हैं और सबसे बड़ी फौज बोले तो नागा फौज है दुनिया के सबसे बड़े रक्षक तो नागा रक्षक है ईश्वर के जो कल्याणी है ये नागा के अलावा कोई नहीं है हर कुंभ मेला में गवर्नमेंट हजारों करोड़ रुपया खर्चा करती है किसीलिए क्या नागा ये सबसे दुनिया की मेन फौज है बाबाओं को देखने वाली की नज़र अलग है बाबा लोगों को देखने वाली नज़र अलग है इसीलिए जो सिस्टम होता है वैदिक और तंत्र मंत्र का जो सिस्टम होता है ये अलग होता है हम क्या करेंगे वो क्या करेंगे और जो ये हम यहाँ करते जो हमें मिलता है वो हमारी एक एनर्जी पावर होती है एनर्जी पावर वो ना हम किसी को दिखा सकते हैं ना किसी को बता सकते हैं ये जो है ये अंतरात्मा से उसका ज्ञान हो सकता है जब आसन पर हम जब बैठते हैं तो है या नहीं है
ये हम ही जान सकते हैं, आपको हम बता नहीं सकते या दिखा नहीं सकते, वो दिखाने की और बताने की बात है। ढूंढना अगर है तो इसी मार्ग से ढूंढना पड़ेगा। मुक्ति और मोक्ष का मार्ग ही तो शमशान है, सबको तो आना ही है, रंग करे या भिखारी रहे, तो फिर इसमें डर क्या है? यहाँ तो कोई भूत नहीं, शैतान नहीं, कुछ नहीं आने वाला है, यहाँ तो भगवान स्वयं शिव बैठे हैं। लोग तो कहते हैं ससान में जब जाते हैं वहाँ पे भूत मिलता है, अरे प्रेतात्मा मिलता है। नहीं नहीं नहीं, ये सब कुछ झूठ बातें हैं। आज तक हमें नहीं हुआ, हम बचपने से इसमें ही है, आज तक हमें नहीं मिला, हमें मिल जाता तो हम बात कर लेते थे उससे। এই সকল হৈছে নগা বাবা আৰু দুইগৰাকী বাবাৰ মই বেশভূষা দেখুৱাইছোঁ এই মুহূৰ্তত। এইগৰাকী নগা বাবাৰ যি বেশভূষা, সেই বেশভূষা আপোনালোকে চাওক, এই মুহূৰ্তত তেওঁলোকে বৈদিকভাৱে তেওঁলোকে যি সাধনা সেই সাধনা তেওঁলোকে কৰিছে, আৰু যিসকল অঘৰী বাবা আছে সেই অঘৰী বাবাসকলে তন্ত্ৰ মন্ত্ৰৰ জৰিয়তে তেওঁলোকে এই স্থানত তেওঁলোকে জপ কৰে। এটা সুকীয়া পরিবেশ, যদিও বা লোকে লোকারণ্য হয়ে পড়েছে, শ্মশানত নেদেখা এক পরিবেশ এই মুহূর্তে আমি আপনার দেখাম। শ্মশানত কেতিয়াও আপনি নেদেখা একটা পরিবেশ দেখব এই মুহূর্তে নিউজ 18 অসম নর্থ ইষ্টর পর্দাত। আহক আমি আগলে যাও, আগত গিয়ে আন একটা পরিবেশ আপনার দেখাম। এইখন হৈছে শ্মশান, আৰু সেই শ্মশানখন হৈছে সকলোৰে বাবে একে, সেয়া ধনী কোনো লোকেই হওক, দুখীয়া কোনো লোকেই হওক, অহংকাৰী কোনো লোকেই নহওক, কিয় প্ৰতিগৰাকী লোকৰ বাবে এই স্থান এটা একেই স্থান, কিয়নো এই স্থানতে প্ৰতিগৰাকী লোকৰ সৎকাৰ কৰা হয়, প্ৰতিগৰাকী লোককে এই স্থানলৈ অনা হয় আৰু এই স্থানত আনিয়েই সৎকাৰ কৰা হয়। কিন্তু এই স্থান কিয় বাছি লয় বিভিন্ন সাধু সন্ন্যাসী বা বিভিন্ন তান্ত্ৰিকসকলে, কি পায় তেওঁলোকে এই স্থানত? তেওঁলোকে যদি তন্ত্ৰ কৰে, তন্ত্ৰ মন্ত্ৰ যদি তেওঁলোকে আৰম্ভ কৰে, এই স্থানত যদি তেওঁলোকে বিভিন্ন বৈদিক যি কাৰ্য সেই যদি আৰম্ভ কৰে, তেনেহ'লে তেওঁলোকে অলৌকিক শক্তিৰ অধিকাৰী হয়। কিন্তু কেনেদৰে তেওঁলোকে সেয়া কেতিয়াও নকয় বা কেতিয়াও দেখুৱাব নোৱাৰে। এইসকল হৈছে অঘৰী বাবা, আৰু এই অঘৰী বাবাসকলৰ যি বেশভূষা, সেই বেশভূষা দেখিলে আপোনালোকে বুজি উঠিব আচলতে কেনে পৰিৱেশ, কিয় তেওঁলোকে এই স্থানত এনে এক কাৰ্য সমাপন কৰে। संसार है तो क्या है, आत्म शांति मिलता है। साधु है, सनातन धर्म के प्रचारक हैं, सनातन धर्म का प्रचार करते हैं, क्या करते हैं बाकी अपना भजन करते हैं। भजन करना कोई खराब काम है? आनंद में रहते हैं अपने ना, कहीं आते जाते नहीं, मौज में रहते हैं। बोलिए, माँ के पास आने के बाद, माँ के दरबार में आने के बाद, माँ के शरणों में आने के बाद, आप लोग श्मशान में ये तंत्र मंत्र का जो आप पूजा पार्वण या जो करते हैं, आप लोग क्या मिलता है या इसी से? आत्मा जो है, हम लोग को आत्मा का संतुष्टि मिलता है। ये जो हम लोग यह काम करते हैं आत्मा से, आत्मा के लोग है जो संतुष्टि मिलता है, इसलिए हम इधर आते हर साल, आते अब आते रहेंगे, यही है हमारा। शमशान में ही क्यों आप लोग पूजा पाठ करते हैं? ये जो करते हैं तंत्र मंत्र का जो आप लोग करते हैं, शमशान में क्यों करते हैं? हम लोग को अच्छा लगता है शमशान में, शमशान में कर्म ही है शमशान का, हम लोग शमशानवासी जो है तो हम लोग शमशान का काम करेगा, दूसरा आदमी नहीं करेगा। शमशान करने वाला जो है, जो शमशान में है, शमशान में ही हम लोग करते हैं, हम लोग को कर्म ही है शमशान का। और एक बात बताते, जो जितना आदमी है सब शमशान में ही रहेगा, जो जिधर है, जो करोड़पति है, वो लखपति है, वो जो चीज़ है सब इधर ही आना है उसको। जो बोलता है वो बात अच्छा नहीं है, वो भी इधर आएगा, जो अच्छा है वो भी इधर ही आना होगा। इसलिए बोले कोई बात नहीं है, इसका व्यापार एक ही है, जो हम लोग को जो हम लोग को गुरु का मार्ग मिले है, जो हम लोग गुरु बोलता है जो बाबा तुम लोग, हम लोग को गुरु का दीक्षा ऐसे ही मिलता है, जो हम लोग शमशान में ही रहेगा, शमशान में ही काम करते हैं।
पूजा हर जगह करते हैं, पूजा पूजा बना जो है, पूजा जो है, पूजा तो हर आदमी करते हैं, पूजा करने वाला नहीं है। हम लोग को आत्मा का ढूंढने वाला है, हम लोग आत्मा जो मांगता है वही हम लोग पूजा है, वही खाते हैं। वो तो सन्यासी हो गया ना, हम लोग परिवार त्याग करके आ गया, तो मेरा जो है परिवार तो है, परिवार रहेगा ही, तो हर सन्यासी का परिवार है कि नहीं मालूम नहीं है, मेरा परिवार है। हम जब शासन में रहते हैं, हम लोग घर वाली उसको शासन में जो है वो लोग बोल के सब बोल के आया जे हम लोग शासन हो गया, हम लोग जो सिद्ध रहता है वो हम लोग पिंडदान करके हम लोग को अघोरी रहता है, अघोरी लोग होता है जो जिसका कर्म है उसका कर्म करने वाला ही है। हम लोग का बाहर कभी नहीं गया है, अब शासन ही हमारा जीवन है, यही मेरा सब रहे सब कुछ है। आप जय है, इधर ही रहेंगे और इधर ही जाएंगे। स्मोहन বাছি লয় তেওঁলোকে সেই অগৰি বাবাসকলে বা বিভিন্ন সাধু সন্ন্যাসীয়ে, কিন্তু অগৰি বাবাসকলৰ ঘৰেই হয় এই শ্মশান, যিখন শ্মশানত কোনোবা এগৰাকী লোকৰ মৃত্যু হ'লে য'ত সৎকাৰ কৰা হয় সেই সৎকাৰ কৰা সেই স্থানেই এই বাবাসকলৰ বা এই অগৰি বাবাসকলৰ ঘৰ, এই অগৰি বাবাসকলৰ বসবাস কৰা স্থান। কিন্তু সেই স্থানতেই তেওঁলোকে যেতিয়াই অম্বুবাচী মেলা আৰম্ভ হয়, অম্বুবাচী মেলা আৰম্ভ হোৱাৰ লগে লগে এই স্থানলৈ বিভিন্ন লোকক অনা হয়, বিভিন্ন লোক আহে, বিভিন্ন সাধু সন্ন্যাসী তান্ত্ৰিকসকল আহে, আৰু সেই তান্ত্ৰিকসকল অহাৰ পিছত ইয়াত তন্ত্ৰমন্ত্ৰৰ জৰিয়তে তেওঁলোকে অলৌকিক শক্তি লাভৰ বাবে তেওঁলোকে তন্ত্ৰমন্ত্ৰ বা জপত তেওঁলোক মগ্ন হয়। এই স্থানত যিহেতু বিভিন্ন নিথৰ দেহ বা বিভিন্ন নশ্বৰ দেহ সেই মুহূৰ্তত লৈ অনা দেখিবলৈ পোৱা গৈছে, গতিকে তেওঁলোকক সৎকাৰ কৰা হ'ব আৰু সেই সৎকাৰৰ মাজতেই এই অঘৰি বাবাসকলৰ যি পূজা পাঠ সেই পূজা পাঠ অব্যাহত থাকিব। এই শ্মশানৰ চৌদিশে যদি আপুনি লক্ষ্য কৰে তেনেহ'লে দেখিব পূৰ্বে নেদেখা এক দৃশ্য। শ্মশানত যিহেতু যিগৰাকী লোকৰ মৃত্যু হয় সেই লোকগৰাকীৰ আত্মীয় বা ওচৰ চুবুৰীয়া আহে আৰু ওচৰ চুবুৰীয়া আহি সৎকাৰ কৰে, কিন্তু এই সময়ছোৱাত অম্বুবাচী মেলাৰ এই পবিত্ৰ সময়ছোৱাত চৌদিশে কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা যায়, সাধাৰণ মানুহসকল লগ দেখিবলৈ পোৱা যায়, তাৰ মাজতে বিভিন্ন দূৰ দূৰণিৰ পৰা অহা লোকসকলে ইয়াতে থাকে, ইয়াতে তেওঁলোকে নিশাটো তেওঁলোকে কটাবলৈ তেওঁলোকে বিচাৰে বা নিশাটো তেওঁলোকে কটায়, কিন্তু আন এক স্থানত আন এক পৰিৱেশ দেখিবলৈ পোৱা যায়। চৌপাশে প্ৰতিগৰাকী সাধু সন্ন্যাসী প্ৰতিগৰাকী বাবাৰ চৌদিশে কিন্তু দেখিবলৈ পোৱা গৈছে আন সাধাৰণ লোকসকলক, আৰু সেই সাধাৰণ লোকসকলে হয়তো কোনো লোকে যদি এই তন্ত্ৰমন্ত্ৰৰ পৰিৱেশ চাবলৈ আহিছে, কোনো লোকে জিৰণি ল'বলৈ আহিছে, আৰু সেই জিৰণি ল'বৰ বাবে সেই যি স্থান সেই স্থান বাছি লৈছে ভূতনাথ শ্মশান। মই হুজাই লংকা গড় হুজাই লংকা, মই কেইদিন আগত ৰাম মন্দিৰ গৈছিলোঁ পদল গৈছিলোঁ, আৰু মই সদায় ইয়াতে আহি থাকোঁ মাৰ কিবা আশীৰ ল'বৰ কাৰণে আৰু দেশৰ মংগলৰ কাৰণে, এইটো সদায় আহি থাকোঁ, সদায় বছৰত মই আহি থাকোঁ, আজি কিমান 20 বছৰ হৈ গ'ল অহাটো, আৰু মাৰ আশীৰ্বাদত আহি থাকোঁ, আৰু যিমান লোকে যিয়ে ইয়াত থাকিম ইমান লোকে আহি থাকিম। এই স্থানত যেতিয়া আপোনালোকে তপজপ কৰে সাধনা কৰে তেতিয়া অলৌকিক শক্তিৰ অধিকাৰী হয় বুলি কোৱা হয়, আৰু কালিকা পুৰাণেই হওক বা যোগিনীতন্ত্ৰই হওক তাত উল্লেখ আছে যে মা যেতিয়া কামাখ্যা মাৰ ঋতুমতী হয়, কামাখ্যা মাৰ ঋতুমতী হোৱাৰ সময়ত নীলাচলৰ বুকু পবিত্ৰ হৈ পৰে আৰু তাৰপিছতেই অম্বুবাচী মেলা অনুষ্ঠিত হয়, আৰু সেই এই যি সময় এই পবিত্ৰ সময়ছোৱাত আপোনালোকে এই যি স্থান এই স্থানত আপোনালোকে তপজপ বা সাধনা কৰে, সেই সাধনা কৰাৰ ফলত আপোনালোকে অলৌকিক শক্তিৰ অধিকাৰী হয়, আপোনালোকে হওক বা অঘৰি বাবাই হওক, প্ৰকৃততে কেনে আচলতে কি আপোনালোকে পাই ইয়াৰ পৰা? মানে এইটো হ'ল চাৰিদিন আমাৰ মাৰ কিবা
এই কিবা হৈ থাকে কিবা খাদনার ফলতে আমি এই এইটো শক্তি যেটো চারিদিনের কারণে এইটো মানে মানে এইটো শক্তিটো মানে এই চারিদিনের কারণে বাড়ি থাকে যিকোনো হোক আপনি ওম নমঃ শিবা হোক কক মহাকাল কক কামাখ্যা মা কক যিকোনো কক মানে এই সাধনটো হৈ থাকিব আর মানে মনের একটা বিশ্বাস এই চারিদিনের ভিতর টপ জপ করলে মানে সাধনটো বাড়ি থাকে প্রকৃততে কিবা অলৌকিক শক্তি আপনাদের লাভ করে নাকি আমার মালা অঘরি বাবা সকলে লাভ করে নাকি অলৌকিক হব পারে আমার সাধনা মানুষ হয় আমি সাধন আপনাদের বৈদিক সাধনা করে বৈদিক বৈদিক সাধনা করে আর অঘরি বাবা সকলে তন্ত্র মন্ত্র জড়িয়ে করে থাকে এইটা বেলেগ লাইন হয় এইবিলাকর বেলেগ লাইন আর আমার লাইনটা হল আমার সাধনার লাইন মালা জপ টপ সাধনার নাম কিবা ভগবানের নাম লওয়া এই এই সাধনা মই আৰু এটা দৃশ্যময় মুহূৰ্ত দেখুৱাব বিচাৰিম নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এই যিসমূহ কাঠ এই যিসমূহ খৰি এই খৰিসমূহ আপুনি ভালদৰে চাওক এই খৰিসমূহ কিন্তু কোনো আন স্থানৰ পৰা অনা খৰি নহয় এই খৰিসমূহ হৈছে এই স্থানৰে অৰ্থাৎ যেতিয়া এগৰাকী লোকক সৎকাৰ কৰা হয় সৎকাৰ কৰাৰ পিছত যিসমূহ খৰি ৰৈ যায় সেই খৰিসমূহে এইসকল বাবা বা এইসকল সাধু সন্যাসীয়ে ইয়ালৈ লৈ আহে আৰু ইয়ালৈ লৈ অনাৰ পিছত এই স্থানত তেওঁলোকে সেই খৰিসমূহ পুনৰ জ্বলায় আৰু জ্বলোৱাৰ পিছত এই স্থানত তেওঁলোকে বিভিন্ন তন্ত্র মন্ত্রের জড়িয়ে তেওঁলোকে জপ করে আর তেনেদরে তেওঁলোকে অলৌকিক শক্তির অধিকারী হওয়ার যে জনবিশ্বাস বা যে লোকবিশ্বাস সেই লোকবিশ্বাস অনুসরি তেওঁলোকে তন্ত্র মন্ত্রের জড়িয়ে তেওঁলোকে অলৌকিক শক্তির অধিকারী হওয়াটো দেখিবলৈ পোৱা যায় বা অলৌকিক শক্তির অধিকারী হয় বলে কোৱা হয় গতিকে আমি সেই পরিবেশ দেখাইছো এনেদরে দেখিবলৈ পোৱা গৈছে তেওঁলোক ব্যস্ত আছে বিভিন্ন টপ জপত হাম সন্ন্যাসী হে হামে গঘরি হে উসকা বাদ মে মেরা আলাগ সে গো পদবি হে সন্ন্যাসী হে এই লাউ খোলা আপ লোগ কা আসামিস মে জো বলতা হে লাউ খোলা হে এই হাম লোগ কা খপ্পর হে মানে এই ভি খপ্পর হে দেখে এই যে মেরা খানা পিনা রাতা হে দেখে এম খানা খাতা হে খপ্পর হে দেখে আধা খপুর মেলা খানা ওনা রাতা হ্যাঁ গভরি সন্ন্যাসী তো ইসকো পূজা করতে হয় মহাকাল রূপ মে চার দিন এই বাত বাবা লোকবিশ্বাস আছে আর কালিকা পুরাণ যোগিনী তন্ত্রটা উল্লেখ আছে যে এই সময়সত যদি আপনাদের এই স্থানত এই শ্মশানত আহি যদি আপনাদের পূজা পাঠ করে তন্ত্র মন্ত্র করে তেনেহলে আপনাদের অলৌকিক শক্তির অধিকারী হয় বলে কয় কি কব এক্ষেত্রে কি কব হয় তো হয় এই চার দিনকে যে যোগ হয় না এই চার দিন মাকে কপাট বন্ধ হয় মেয়েরা যেতনা সাধু সন্ন্যাসী লোক হো যাহা যো রূপ মে সাধনা কর রা হয় তপ ধ্যান কর রা হয় উসকা ওইসেই ওইসেই সাধনা প্রাপ্তি হোগা এই মা কা আশীর্বাদ হয় মহাকালকে বি আশীর্বাদ আমি যাক লাউ খোলা বলে কোম আর সেই লাউ খোলাত তেও দেখি এই মুহূর্তে দেখিবলৈ পাইছে তেওঁৰ যি বিভিন্ন যি খাদ্য সেই খাদ্য তেওঁ প্রথমে সেই লাউ খোলাত যাচিছে আর তারপর তেওঁ ভক্ষণ করেছে বা তেওঁ খাইছে আর সমান্তরালভাবে তেওঁ কল জোর পৰা তেওঁ উলিয়াইছে লাউ খোলার এটা অংশ অর্থাৎ আমার মূরের এটা অংশ আর সেই অংশটো তেওঁ নিজের পাত্র হিসাবে খাদ্য রখার এটা পাত্র হিসাবে তেওঁ ব্যবহার করেছে আর হার দি আছে তেওঁৰ ওচৰত বিভিন্ন আসলতে সমল তেওঁ ওচৰত আছে আর সেই সমল সমূহৰ জৰিয়তে তেওঁ এনেদৰে তন্ত্র মন্ত্রের মাজত তেওঁ ব্যস্ত থকা দেখিবলৈ পোৱা গৈছে আর এয়াই হৈছে অম্বুবাসী মেলার সময়সোৱাৰ এক নেদেখা পরিবেশ এক আশ্চর্যকর এক পরিবেশ আর নিশার এই নীলাচলের কাষৰ পৰা নিশার নীলাচলের সমীপৰ পৰা আমি এই দৃশ্য এই মুহূর্তে দেখুৱাইছোঁ
বিভিন্ন লোকসকল আহিছে, বিভিন্ন সাধারণ লোকসকল আহিছে, আৰু সেই সাধারণ লোকসকল আহি তেওঁলোকে হাতে হাতে মোবাইল ফোন লৈ তেওঁলোকে হয়তো সেই দৃশ্য বন্দী কৰিছে বা বিভিন্ন লোকে এই যে পরিবেশ সেই পরিবেশ তেওঁলোকে উপভোগ কৰিছে। আৰু তাৰ মাজতে আমি নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ সামগ্ৰিক পৰিবেশ। এয়া হৈছে নীলাচলৰ কাষতে থকা ভূতনাথ শ্মশান, আৰু এই ভূতনাথ শ্মশানত এই মুহূৰ্তত এই পৰিৱেশ। এফালে যদি সৎকাৰ কৰি থকা হৈছে মৃত লোকসকলক, আৰু সেই সৎকাৰ কৰি থকা লোকসকলৰ কাষতেই অঘুৰী বাবা, নাগা বাবা বা বিভিন্ন সাধু সন্যাসী তান্ত্ৰিকসকলে তেওঁলোক তন্ত্ৰমন্ত্ৰত ব্যস্ত আছে, জপত তেওঁলোক ব্যস্ত আছে, তেওঁলোকৰ যি পূজা পাঠ সেই পূজা পাঠত ব্যস্ত আছে। আৰু তাৰ কাষতেই এইসকল সাধাৰণ লোক আৰু বিভিন্ন লোকে দেখিবলৈ পোৱা গৈছে। শ্মশানতেই তেওঁলোকে বিশ্ৰাম লৈছে, জিৰণি লৈছে, সেয়া পুৰুষেই হওক, মহিলাই হওক, যুৱকেই হওক, যুৱতীয়ে হওক। আৰু তাৰ মাজতে আমি এই যি ব্যতিক্ৰমী যি দৃশ্য সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। আশা কৰোঁ এই দৃশ্য আপোনালোকে চাই ভাল পালে, যিহেতু পূৰ্বৰ সময়ছোৱাত নেদেখা এক দৃশ্য, পূৰ্বে নেদেখা এক পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে। জনাব কমেণ্টত আপোনালোকে কেনে পালে এই পৰিৱেশ, জনাব। আপোনালোকে যদি টেলিভিশ্যনৰ পৰ্দাত এই মুহূৰ্তত এই দৃশ্য চাই আছে তেনেহ'লে আপুনি ডিজিটেল যি মাধ্যম সেই ডিজিটেল মাধ্যমতো আপুনি এই অনুষ্ঠান বা এই যি বিশেষ সম্প্ৰচাৰ এই বিশেষ সম্প্ৰচাৰ পাব। গতিকে আপুনি সেই সম্প্ৰচাৰত আপুনি গৈ আপোনাৰ মতামত আপুনি দাঙি ধৰিব। এই মুহূৰ্তত মই অসীম দত্তই নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ পৰা বিদায় লৈছোঁ। চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট। ধন্যবাদ, শুভৰাত্ৰি।